আপোনালোক সকলোকে আমাৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আমি বনাবলৈ লৈছোঁ তিল চিকেন। তাৰ বাবে 7 কিলো চাল থকা মুৰ্গী লৈছোঁ। তিল লৈছোঁ 6 চামুচ, অলপ ভাজি পেলাই খুন্দনাত গুড়ি কৰি লৈছোঁ। 1 বাটি পিঁয়াজ লৈছোঁ, এচামুচ হালধি লৈছোঁ। মই আদা নিদিয়াকৈ এইখিনি মাংস বনাম, তাৰ বাবে 2 চামুচ নহৰু থেতেলাই লৈছোঁ। 1.5 চামুচ মই লৈছোঁ জিৰা আৰু ধনিয়া গুড়া। 1 চামুচ জলকীয়া গুড়ি লৈছোঁ। 2খন তেজপাত লৈছোঁ। আহকচোন আমি বনাবলৈ যাওঁ। কেৰাহী গৰম হ'ল, এতিয়া আমি ইয়াত তেল দি দিছোঁ। তেলখিনি গৰম হ'বলৈ দিছোঁ আমি। তাতে কেইটামান জিৰা ফোৰণ দি দিছোঁ। তেজপাত কেইখন দি দিছোঁ। লগতে পিঁয়াজখিনি দি দিছোঁ। এইখিনি ভালকৈ লৰাই লৈছোঁ। পিঁয়াজখিনি ৰঙা হ'বলৈ দিম, অলপ ব্ৰাউনি। পিঁয়াজখিনি ৰঙা হ'ল, ইয়াত আমি এতিয়া জলকীয়া গুড়ি, নিমখ, হালধি গুড়া, জিৰা ধনিয়া মছলা গুড়ি আৰু মই নহৰুহে ইউজ কৰিছোঁ। এই নহৰু 2 চামুচ দিছোঁ। লগতে পানী অলপ দি দিছোঁ মছলাটো ভুনিবৰ কাৰণে। ভালকৈ ভুনি লওঁ। এতিয়া মাংসখিনি দি দিছোঁ। মাংসখিনিত মই গৰম মছলা ইউজ কৰা নাই, যিহেতু তিল দি বনাইছোঁ, নহ'লে তিলৰ গোন্ধটো নাইকিয়া হৈ যাব। সেইবাবে মই গৰম মছলা ইউজ কৰা নাই। পূৰা ভালকৈ মিলোৱাৰ পিছত এতিয়া আমি অলপ ইয়াত গৰম পানী দি পেলাই অলপ মাংসখিনি সিজিবলৈ দিম। 1 কাপ পানী দিছোঁ। 1 কাপ পানী দি পেলাই কম জুই কৰি পেলাই আমি মাংসখিনি সিজিবলৈ দিম। আমি ইয়াত লৰাইছোঁ। এতিয়া আমি ঢাকন খুলি আকৌ লৰাইছোঁ। লৰোৱাৰ লগে লগে আমি ইয়াত এতিয়া এড কৰি দিম তিলখিনি, ৰ'ষ্টেড তিলখিনি এড কৰি দিম। আৰু আমি 10 মিনিটৰ কাৰণে এতিয়া চিম কৰি দিম ফাইনেল ৰাউণ্ডৰ কাৰণে। এতিয়া আমাৰ তিল দিয়া চিকেন হৈ গ'ল। আমি এতিয়া চাৰ্ভ কৰিম। আপোনালোকৰ আগত চাৰ্ভ কৰি দেখুৱাম এতিয়া।